ৰাজ্যত যি আহাৰমহীয়া যি বানৰ তাণ্ডৱ যি বানপানী সেই বানপানীত যেন বহুলোকৰ বহু সপোন ছাৰ খাৰ হৈ গ'ল বহুলোকে হেঁপাহৰ ঘৰখনত যিসমূহ বয় বস্তু সজাই ৰাখিছিল সেইবোৰ এফালৰ পৰা বানে টচ নচ কৰি পেলালে আনকি বহুলোকৰ যি কঠীয়া বিশেষকৈ খেতি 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 কৰা লোকসকলে যি কঠীয়া তেওঁলোকে ভূঁই ৰুবৰ বাবে কঠীয়া সিঁচিছিলে আৰু সেই কঠীয়াও সম্পূৰ্ণৰূপে পানী তলত ডুব যায় যাৰ বাবে কঠীয়াসমূহ সম্পূৰ্ণৰূপে নষ্ট হৈ পৰে আৰু বহুলোকে তেওঁলোকে তেওঁলোকে নিজৰ ঘৰৰ হাঁহ কুকুৰা গৰু ছাগলী হেৰুৱাবলগীয়া হৈছে যিহেতু ৰাজ্যখনত এনেধৰণৰ এক বিভীষিকাময় পৰিস্থিতিত বহুলোকে এনেধৰণৰ বানপানী সময়ছোৱাত গৈ আশ্ৰয় শিবিৰত আশ্ৰয় লোৱা আছিল কিন্তু আশ্ৰয় শিবিৰৰ পৰা যেতিয়া নেকি বানপানী শুকাই যায় বানপানী শুকোৱাৰ পিছত নিজ ঘৰখনলৈ আহি পায় নিজ ঘৰখনত আহি পোৱাৰ লগে লগে তেওঁলোকে মূৰে কপালে হাত দিবলৈ গৈছে কিয়নো তেওঁলোকে যেতিয়া ঘূৰি আহি ঘৰলৈ দেখি পায় যেন নিজক আপোন ঘৰখনৰ পৰিস্থিতি একেবাৰে শোচনীয় মই মোৰতো সতীৰ্থক দেখুৱালৈ অনুৰোধ জনাইছোঁ আমি আছোঁ কুমচাই পঞ্চায়তৰ অন্তৰ্গত নৱজ্যোতি গাঁৱত আৰু এই নৱজ্যোতি গাঁৱত গাঁৱৰ ৰাইজসমূহে এতিয়া মূৰে কপালে হাতীবলৈ গৈছে কিয়নো বানে এওঁলোকৰ ঘৰসমূহ সম্পূৰ্ণৰূপে এফালৰ পৰা তহিলং পেলাই আৰু এই ঘৰসমূহ সম্পূৰ্ণ ডুব নক'লেও আধা আধা ঘৰ ঘৰখনৰ সুমাহলৈকে পানীয়ে সম্পূৰ্ণ পানীত সম্পূৰ্ণৰূপে ডুব যায় আৰু এই ঘৰসমূহৰ বয় বস্তুসমূহ সম্পূৰ্ণৰূপে নষ্ট হৈ পৰে মই মোক সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে এনেদৰে সম্পূৰ্ণ ঘৰৰ বয় বস্তুসমূহ পানীত ডুব গৈ নষ্ট হৈছে বৰ্তমান গৃহস্থই এই ঘৰৰ বয় বস্তুসমূহ কিছু বতৰ বতৰ ফৰকাল হোৱাৰ বাবে আহি মুকলি কৰিছেহি হয় বানে যি এফালৰ পৰা ঘৰৰ সকলো বয় বস্তু অনিষ্ট কৰিছে এই ক্ষেত্ৰত আমাৰ যি ঘৰৰ গৃহস্থ আমি বাইদেউ আদি ওচৰত যাব বিচাৰিম হয় বাইদেউ আপোনালোকৰ এই বানত আপোনালোকৰ কেনেকুৱা কি ধৰণৰ কি কি অনিষ্ট হৈছে বাৰু ঘৰ দুৱাৰ চব অৱস্থা নাইকিয়া হৈ গ'ল বানে বহু বস্তু ক্ষতি নষ্ট কৰিলে কাপোৰ কানিটো একো হেৰি কৰিব নোৱাৰিলোঁ আমি হাঁহ কুকুৰা বহুতখিনি গ'ল আৰু ঘৰতো অৱস্থা চাইছে আপোনালোকে কি ক'ম আৰু শিবিৰত থাকিলোঁগৈ দুদিন তাত খোৱা বোৱা ব্যৱস্থা দিলে ঘৰলৈতো আহিবলৈ সাধ্যই নাই ল'ৰা ছোৱালী ক'ত কেনেকৈ থাকিলেগৈ নাজানোৱেই এতিয়া আপোনাৰ কিমান কি কি অনিষ্ট হৈছে হাঁহ কুকুৰা হাঁহ কুকুৰা ভালেখিনি গ'ল অকল ডাঙৰ ডাঙৰ কেইটামান সেই গছে চছে ক'ৰবাত উঠি থাকিলে আৰু ছাগলী তাগলীবিলাক আগেয়ে পাৰ কৰাই দিলোঁ গৰু ছাগলীবিলাক তাৰপৰা ঘৰটোতো আহি চাই চুহি এনেকুৱা অৱস্থা হ'ল গোটেইবিলাক বান্ধি খান্দি এটা বান্ধে আপোনাৰ চৰকাৰৰ পৰা এতিয়া কি সাহাৰ্য বিচাৰে সাহাৰ্য কি দিয়ে চৰকাৰে এতিয়া আমাক কি সুবিধা দিয়ে এনেকুৱা ঘৰ দুৱাৰটো অনিষ্ট কৰিলে চব কঠীয়াও একদম ৰোৱাখিনিও এদায় গেলি কঠীয়া ভালেখিনি আৰু বগৰী লগাইছিলে বগৰী চব চব নষ্ট হৈ গ'ল এতিয়া চৰকাৰে কি ব্যৱস্থা দিয়ে আমাক তাকে অনুৰোধ কৰিছোঁ চৰকাৰক অলপ সুবিধা দিবলৈ বানৰ হেৰিও হয় এটা কথা উল্লেখ কৰিব লাগিব যিহেতু বানে সম্পূৰ্ণৰূপে ঘৰৰ তেওঁলোকৰ হাঁহ কুকুৰা পৰা আৰম্ভ কৰি ঘৰৰ যি কঠীয়া যি ভূঁই তেওঁলোকে ৰুইছিল সেই ৰোৱা ভুইখিনিও সম্পূৰ্ণৰূপে নষ্ট হয় তাৰোপৰি যিসমূহ কঠীয়া আছিল পথাৰত সেই কঠীয়া সমূহ সম্পূৰ্ণৰূপে নষ্ট হৈছে মই আৰু এটা বাইদেউ আছে মই বাইদেউৰ ওচৰত যাব বিচাৰিম হয় বাইদেউ আপোনালোকৰ কেনেকুৱা কি কি অনুষ্ঠানত নষ্ট মানে আমি ক'ব নোৱাৰাকৈ নষ্ট হৈছে গোটেই ঘৰ বস্তু একদম ঘৰ আহিলা প্ৰতি মানে কাঁহী বাতি চৰু গৰু গাইকেইটা যেনে তেনে বচালোঁ ছাগলীকেইটা বচালোঁ তাৰ বাহিৰে আমি একোৱেই বচাব নোৱাৰিম হাঁহ কুকুৰা ডাঙৰকেইটা মানে যেন তেনে গছত উঠি থাকিলে যিমান পোৱালি আছিলে এশ ডেৰশ পোৱালি মুঠতে পানীত গুচি গ'ল সিহঁতে বাচিব নোৱাৰিলে মেটেকা দুপেৰে মানে সিহঁতক ঠেলিম পিনে লৈ গ'ল সিহঁতে ক'তো আশ্ৰয় ল'ব নোৱাৰিলে এতিয়া ঘৰ মেচিন ট্ৰেক্টৰ মুঠতে চব পানীৰ তলত সোমালে চব এতিয়া বেয়া হ'ল আমি এতিয়া খেতি কৰি খাবলৈ উপায় নাই কঠীয়া মাটিৰ এইবোৰ ৰোৱা সেইবোৰ চবেই নষ্ট হয় আমাৰ আৰু ক'বলৈ মোৰ ভাষাই নাই চৰকাৰে কি ব্যৱস্থা লয় বা কিবা এটা দিয়ে নিদিয়ে সেইটো চৰকাৰৰ কথা আজিলৈকে ধৰি লওক ইমান দিন হ'ল পানী বোৱা আজিলৈকে চৰকাৰে আমাক একো এটা সুবিধাও দিয়া নাই পাৰ্টি মানুহ কোনো দিন অহাও নাই এডোখৰ জেগা চাবলৈ শিবিৰলৈ আহিছে শিবিৰত চাইছে শিবিৰত কি দেখিছে হাঁ সিহঁতে মানে দাইল ভাতকেইটা আমাক খুৱাইছে তাৰপৰা সি আমাৰ ঘৰত কি নষ্ট হ'ল সেইখিনি এদিনো চোৱাহি নাই হয় আচলতে গাঁৱৰ ৰাইজসকলে তেওঁলোকৰ হাঁহ কুকুৰাসমূহ বজাৰত বিক্ৰী কৰি খেতি বাতি কৰি তেওঁলোকে নিজৰ জীৱন অতিবাহিত কৰি আহিছে কিন্তু এই হাঁহ কুকুৰাসমূহ যি এশ ডেৰশ হাঁহ কুকুৰা তেওঁলোকে পানীত উটুৱাই লৈ গ'ল তাৰবাবে তেওঁলোকে এতিয়া মোৰ একেবাৰে হাত দিবলগীয়া হৈছে মই আৰু কিছুমান লোক আছে গাঁৱৰ যিসকল গাঁৱৰ গঞা আছে মই তেওঁলোকৰ চাহ যাব বিচাৰিম হয় আচলতে এনেদৰে সম্পূৰ্ণ গোটেই গাঁওসমূহৰ ৰাইজসমূহৰ যি ঘৰ ঘৰৰ দুৱাৰবোৰ সম্পূৰ্ণৰূপে পানীত ডুব গৈ আছিল এই বানত আহাৰমহীয়া বানতে সম্পূৰ্ণৰূপে ডুব গৈ আছিল আৰু এয়া চাওক কিদৰে ঘৰৰ বৈ বস্তুবোৰ তেওঁলোকে আশ্ৰয় শিবিৰৰ পৰা আহি ঘৰৰ বয় বস্তু ঘৰলৈ আহি ঘৰৰ বয় বস্তু উলিয়াইছে অলপ অলপ শুকুৱাবলৈ চেষ্টা কৰিছে তথাপি পানীয়ে এতিয়াও চোতাল মূৰ চোতালত সম্পূৰ্ণৰূপে পানী হৈ পানী হৈ আছে এই ক্ষেত্ৰত মই আমাৰ এগৰাকী দৰ্দে আচলত আমি কথা এটা জানিবচোন এই বানত আপোনাৰ কি কি কেনেকুৱা কেনে কি অনুষ্ঠান হৈছে বাৰু পোনপ্ৰথমে আমাৰ গোটেই বানৰ হেৰিত গোটেই ঘৰ দুৱাৰ গোটেই ডুবি গ'ল আৰু হাঁহ কুকুৰা এনেকৈ বহুতেই গ'ল এতিয়াও ঘৰ সম্পূৰ্ণ ওলোৱাই নাই এই আপোনালোকে দেখিছে এখন বাহিৰতে চব পৰি আছে আৰু আমাৰ ঘৰ ওপৰে গ'ল আৰু পানী গোটেই এতিয়াও সোমাবই পৰা নাই গোটেই ডুবি আছে আপোনালোকে দেখিছে এখন গোটেই হেৰি হৈ আছে হয় মুঠৰ ওপৰত ক'ব লাগিব যি আহাৰমহীয়া বান এই বানত যেন বহুলোকে নিজৰ সৰ্বস্ত্ৰ হেৰুৱাই পেলাইছে বহুলোকে তেওঁলোকৰ যি হাঁহ কুকুৰা কঠিয়াৰ পৰা আৰম্ভ কৰি সকলোবোৰ অনি অনিষ্ট হৈছে তেওঁলোকৰ এতিয়া এওঁলোকে চৰকাৰলৈ এটা প্ৰশাসনলৈ এটা আহ্বান জনাইছে যাতে এওঁলোকক ক্ষতিপূৰণ হিচাপে হয় কঠীয়া নহয় যিকোনো প্ৰকাৰে তেওঁলোকক যাতে সাহায্য আগবঢ়ায় লিডুৰ পৰা প্ৰভাত বৰা প্ৰতিবেদন এনিভাৰত টুৱেণ্টি ফ'ৰ এনি ভাৰত টুৱেণ্টি ফ'ৰৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা জুবিনৰ গানে কি আনে অডিশ্যনৰ বাবে যোগাযোগ কৰক এইট ছিক্স থ্ৰী এইট ছিক্স ছিক্স ওৱান এইট টু ওৱান আৰু এইট এইট ওৱান টু এইট থ্ৰী ওৱান ডাবল ফাইভ ছিক্স নম্বৰত এনি ভাৰত উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ আৰু অনুষ্ঠানটোৰ নাম হৈছে সকলোকে মৰম জনাইছোঁ সকলোৱে আহক অংশগ্ৰহণ কৰক থেংক ইউ ভেৰি মাচ ৰ'ব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহোৱাটো যে এটা অপৰাধ আপুনি জানেনে অপৰাধ কেনেকৈ মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা বিয়া দিলেই আইনগত ভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ খেলা ধূলা কৰাৰ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা লৰা ছোৱালী উভয়েৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব